হেল্ল' এৰি ওৱান আশা কৰোঁ চব ভালেই আছা ৱেলকাম টু এ নিউ ভিডিঅ' চ' আজি যোনটো ভিডিঅ' এই ভিডিঅ'টো বহুত বেছি ইম্পৰ্টেণ্ট হয় তোমালোকৰ অলৰেড ইয়াৰ যোনটো থামনিল লিখি গম পাইছে যে ভিডিঅ'টো সেইখিনি ষ্টুডেণ্টৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয় যোনখিনি এবাৰ ক্লাছ ইলেভেনৰ পৰা ক্লাছ টুৱেলভলৈ গৈছা এতিয়া চোৱা যোনখিনি আমাৰ কাউঞ্চিলৰ ষ্টুডেণ্ট আছে এই ভিডিঅ'ত তেওঁলোকৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট আৰু যোনখিনি চি বি এছ ইৰ ষ্টুডেণ্ট আছে চ' তেওঁলোকৰ কাৰণে ভিডিঅ'টো বহুতেই বেছি ইম্পৰ্টেণ্ট কিয়নো এই ভিডিঅ'টোত মই এই ক্লাছ টুৱেলভৰ যোনটো ফিজিক্স পাৰ্ট সেই ফিজিক্স পাৰ্টটো মই আজিৰ পৰা মই অফিচিয়েলি আৰম্ভ কৰিব বিচাৰিছোঁ এতিয়া মই তোমালোকৰ লগত মেইন যে এই বছৰ মানে ক্লাছ টুৱেলভত আহিব আৰু লগতে যোনটো চিলেবাছ সেই চিলেবাছৰ মতে চেপ্তাৰ ৱাইজ আমি কি কি টপিক পঢ়িম এই গোটেইখিনি ডিছকাছ কৰি দিম এতিয়া এই যোনটো পি ডি এফ মানে এই যোনটো ভিডিঅ' ইয়াৰ যোনটো পি ডি এফ সেই পি এফটো মই মোৰ যোনটো হোৱাটছআপ গ্ৰুপ আছে সেই গ্ৰুপটো লিংক মই তোমালোকক দি দিম মোৰ ডেছক্ৰিপশ্যনত তাত গৈ তোমালোকে চাই ল'বা আৰু কোনোবাই যদি অলপ লেটকে সোমাইছোঁ মোক সেই গ্ৰুপটোৰ পৰা যদি কাম কৰিব পাৰা তোমালোকে লগতে মই এতিয়া কথাখিনি কোৱাৰ লগতে তোমালোকে কপি আৰু পেন লোৱা ধুনীয়াকে যি মতে কৈ গৈছো তোমালোকে সেইমতে কথাখিনি লিখি যোৱা তোমালোকক সেইটোৱে বেছি মানে লাভ দিব মই বেছি সময় নষ্ট নকৰো মই আমাৰ ভিডিঅ'টো ওলাই আহিছো চোৱা এতিয়া প্ৰথম কথা যদি আমি ইউনিট ৱাইজ চাওঁ যে আমাৰ ক্লাছ টুৱেলভৰ যোনটো ফাৰ্ষ্ট ইউনিট সেই ফাৰ্ষ্ট ইউনিটটোৰ নাম হৈছে ইলেক্ট্ৰ'ষ্টেটিক্স ঠিক আছে চ' মানে ইউনিট ওৱানটো হ'ল ইলেক্ট্ৰ'ষ্টেটিক্স আৰু এই ইউনিটত ট'টেল দুটা চেপ্তাৰ আছে চ' চেপ্তাৰ ওৱান আৰু চেপ্তাৰ টু এতিয়া চেপ্তাৰ ওৱান যোনটো সেইটো হৈছে ইলেক্ট্ৰিক চাৰ্জেজ এণ্ড ফিল্ড আৰু চেপ্তাৰ টু যোনটো সেইটো হৈছে ইলেক্ট্ৰিক পটেঞ্চিয়েল এণ্ড কেপাচিটেঞ্চ হ'ল মানে এই দুইটা চেপ্তাৰ মিলি আমাৰ ইউনিট ওৱান যাৰ নামটো হৈছে ইলেক্ট্ৰষ্টেটিকছ আৰু মন কৰিবা এই যোনটো ইলেক্ট্ৰষ্টেটিক ইউনিট য়েছ য'ত আমাৰ দুটা চেপ্তাৰ আছে এই দুইটা চেপ্তাৰৰ পৰা মাৰ্কচ আহিবা ন মা আছে কেতিয়াবা টেনো আহিব পাৰে ইলেভেনো আহিব পাৰে বা কেতিয়াবা এইট মাৰ্কছো আহিব পাৰে চ' প্লাছ মাইনাছ ওৱানটো কিবা এটা হ'ব পাৰে কিন্তু এভাৰেজ আমাৰ এই ইউনিটটোৰ পৰা ডেট মিনছ এই দুটা চেপ্তাৰ মিলি আমাৰ ট'টেল ন মাৰ্কচ আহি আছে কিন্তু ইয়াতে এটা বস্তু তোমালোকে মন কৰিবা যে দুটা চেপ্তাৰ মিলি কিমান মাৰ্কছ ন মাৰ্কছ এতিয়া ইয়াৰ কিন্তু এনেকুৱা কোনো ফিক্স ৰুল নাই যে এই মানে ন মাৰ্কছটো বা টেন মাৰ্কছটো এইটো হাফ হাফ কৰি দিয়া আছে এনেকুৱা কোনো ৰোল নাই মানে হয়তো হব পাৰে ইয়াত ইয়াৰ পৰা বোলে ফাইভ মাৰ্কছো আহিব পাৰে ইয়াৰ পৰা ফৰ মাৰ্কছো আহিব পাৰে বা এইটোৰ পৰা ফাইভ মার্কস বা ইয়াৰ পৰা ফৰ মাৰ্কছ তেনেকুৱা হব পাৰে বা কেতিয়াবা হব পাৰে যে ফাৰ্ষ্ট যোনটো চ্যাপ্টার আহিবা বোলে কম মার্কস আহিলে বা ইয়াৰ পৰা বেছি মাৰ্কছ আহি তেনেকুৱা হব পাৰে সেইকাৰণে তোমালোকে মই এইটোৱে সাজেস্ট কৰিম যে চ্যাপ্টার বিলাক ইন ডিটেইলছত তোমালোকে ভালদৰে পঢ়িব লাগিব ইয়াতে এটা কথা শুনি থোৱা তোমালোকে যদি ক্লাছ টেনৰ মিনচ তোমালোকৰ যোনটো মেট্ৰিকৰ যোনটো এক্সামিনেশ্যন অ'কে চ' ক্লাছ টেনৰ ছিলেবাছত তোমালোকৰ কিন্তু এই চেপ্তাৰ দুটা আছিলে সেইকাৰণে মই এটা এডভাইজ কৰিম যে তোমালোকে ডিৰেক্টলি মানে এই চেপ্তাৰটো ক্লাছ টুৱেলভত পঢ়াতকৈ তোমালোকে আজি এটা কাম কৰিবা তোমালোকৰ যোনখন ক্লাছ টু মানে টে কিতাব আছে সেই কিতাব স্টার্টিংয়ের দিনাখন কি করবা সেই কিতাব উলিয়াবা তাত এই দুইটা চ্যাপ্টার আছে এই চ্যাপ্টার দুটার সেই টপিক কিটা আছে খালি আমি টুয়েলভত কি করেম ক্লাস টেনের আমি আপগ্রেড করিম বুঝি পাইছা না কথাটা ঘপক্ক ইয়াত যার আগত আজিয়ে তোমালকে ক্লাস টেনের খন উলিয়ায় এই চ্যাপ্টার এটা জাস্ট রিভিজন টাইপ

ছেকেণ্ড ইউনিট ছেকেণ্ড ইউনিটটো হৈছে আমাৰ কাৰেণ্ট ইলেক্ট্ৰিচিটি আৰু এই ছেকেণ্ড ইউনিটটোত অকল এটা চেপ্তাৰে আছে ডেট ইজ চেপ্তাৰ নম্বৰ থ্ৰী আৰু চেপ্তাৰটোৰ নামো ছেইম হয় তাৰ নামটো কি আমাৰ কাৰেণ্ট ইলেক্ট্ৰিচিটি আৰু এই চেপ্তাৰটোৰ পৰা আমাৰ অভাৰ অল এইট মাৰ্ক আঠ মাৰ্ক আহি আছে মানে মন কৰিবা দুই নম্বৰ ইউনিটত অকল এটা চেপ্তাৰেই আছে আৰু ইয়াত এটা চেপ্তাৰৰ পৰাই আঠ মাৰ্ক আহিব আৰু এই চেপ্তাৰটো বহুত বেছি ইম্পৰ্টেণ্ট হয় ভেৰি ভেৰি ইম্পৰটেণ্ট এইটো লাগিলে বৰ্ডৰ কথা ডিচকাছ কৰা বা এনি কাইণ্ড অফ এণ্ট্ৰেঞ্চ লাগিলে নীট হওক জে ডাব্লি হাইছা নে চ' এই চেপ্তাৰটোজ ইয়াৰ পৰা এইট মাৰ্কচ এপ্ৰক্স কিমান আহিব এইট মাৰ্কচ আহিবাৰ আচ্ছা মই ইয়াতে এটা কথা কৈ দিওঁ যে আমাৰ ফিজিক্সৰ যোনটো ক্লাছ টুৱেলভৰ যোনটো চিলেবাছ তাত আমাৰ ট'টেল চৈধ্যটা চৈধ্যটা আমাৰ চেপ্তাৰ আছে হ'ল আমাৰ থাৰ্ড চেপ্তাৰ ইউনিট টু এতিয়া আমি নেক্সট আগবাঢ়িছো ডেট ইজ ইউনিট থ্ৰী অ'কে চ' ইউনিট থ্ৰী তাকো দুটা চেপ্তাৰ আছে চ' ইউনিট থ্ৰী যোনটো তাৰ নামটো হৈছে মেগনেটিক ইফেক্ট অফ কাৰেণ্ট এণ্ড মেগনেটিজিম আৰু এই ইউনিটৰ আণ্ডাৰত দুটা চেপ্তাৰ আছে চেপ্তাৰ ফ'ৰ আৰু চেপ্তাৰ ফাইভ চ' চেপ্তাৰ ফৰটো হৈছে মুভিং চাৰ্জেছ এণ্ড মেগনেটিজিম আৰু চেপ্তাৰ যোনটো ফাইভ সেইটো হৈ গ'ল মেগনেটিজিম এণ্ড মেটাৰ আৰু এই দুইটা চেপ্তাৰ মিলি যোনটো আমাৰ ইউনিট থ্ৰী চ' ইয়াৰ পৰা আমাৰ ওভারঅল আমার নাইন মার্কস মন এই চ্যাপ্টার বহু বেশি ইম্পর্টেন্ট এটা কথা কই দিওঁ দেই এই যে আমার ইউনিট ইউনিট ওয়ান ইউনিট টু আর ইউনিট থ্রি মানে পাঁচটা আছে এই যে আমার পাঁচটা চ্যাপ্টার স্টার্টিং ফ্রম চ্যাপ্টার ওয়ান টু চেপ্টার ফাইভ এই পাঁচটা চেপ্টার কিন্তু ইন্টার হৈ হয়ে আছে মানে তুমি কোনো এটা চেপ্টার নপাকে জাম্প মারি তুমি এটা বেলেগ যাব নোৱাৰা সো বহুত কলেজে বা বহুত স্কুলে পড়াই দিয়ে কই দিয়ে যে ইয়ার কথা কেন আগো চ্যাপ্টারত আছে তাত দিতিয়া ভালদরে পহিবা তেতিয়া বুঝি পাবা তেনেকে বহুত পহে বাদ মইও কিতিয়া এডভাইস নকৰো তোমালোককে এই পাঁচটা চ্যাপ্টার সদায় সিকোয়েন্সত যাব লাগিব সিকোয়েন্স ইন দা সেন্স মানে কথাটো এনুকা সোয়া যদি মই তোমালোককে এতিয়া কও যে চ্যাপ্টার 1 যদি তোমালোক ভালদৰে বুজি পোৱা ভালদৰে পহি কমপ্লিট কৰা তেতিয়াহে তুমি চ্যাপ্টার টু ইন ডিটেলছত যাব পাৰিবা ইয়েছ সো চ্যাপ্টার 1 আৰম্ভ নকৰাকে диреক্টলি চ্যাপ্টার 3 যোৱাত আপোন অসুবিধা হয় ঠিক তেনে দৰে যাৰ এই দুটা চ্যাপ্টার হৈ গৈছে মিন্স যাৰ এই ইলেক্ট্রোস্ট্যাটিক্স પાર્টটো হৈ গৈছে তেওহে তেতিয়া পুরা কনফিডেন্ট হৈ এই কারেন্ট ইলেকট্রিসিটি যাব পাৰিব আৰু মানে আদাৰৱাইজ কি হয় বহুত পহিবলৈ আৰম্ভ কৰি দিয়ে বা কিছুমান স্কুলে বা কিছুমান কলেজে কৰাই দিয়ে বাট যি মানে নকৰাও কিও ইয়াত কিছুমান জায়গা ডাউট লাগিব কিও কারেন্ট ইলেক্ট্ৰি যদি পহিব যাওঁতেও তোমালোকৰ ইলেক্ট্ৰিক পটেনশিয়াল ইলেক্ট্ৰিক ফিল ইয়া কিছুমান কনসেপ্ট তোমালোককে টিয়ৰ ৰাখিবই লাগিব ওকে এতি আমি আমি বস্তু কন্টিনিউ কৰি আছিলোঁ যিহেতু হ'ল আমাৰ ইউনিট থ্ৰী মানে মই বাৰে বাৰে কৈ আছো যে আপ টু চেপ্তাৰ ফাইভ চেপ্তাৰ ওৱান চেপ্তাৰ টু চেপ্তাৰ থ্ৰী চেপ্তাৰ ফ'ৰ চেপ্তাৰ ফাইভ এই গোটেইখিনি চিকুৱেঞ্চত যাব লাগিব ঠিক আছে বুজি পাইছা তাৰপিছত আমি আহিছো আমাৰ চেপ্তাৰ নম্বৰ ফ'ৰ তাৰ নামটো হৈছে ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যন এণ্ড ইচি হ'ল আৰু ইয়াৰ আন্দাৰতো দুটা চেপ্তাৰ আছে আৰু চেপ্তাৰ নাম্বাৰ চেভেন এতিয়া চেপ্তাৰ যোনটো ছিক্স সেইটো হৈ গ'ল ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যন আৰু ইয়াক বহুতে ইন চৰ্ট

এপ্ৰক্স নাই ন নম্বৰ আহিব বহুত বেছি ইম্পৰ্টেণ্ট ভেৰি ভেৰি ইম্প আৰু খুব ইণ্টাৰেষ্টিংো হয় ঠিক আছে চ' চেপ্তাৰ ফৰত দুটা চেপ্তাৰ তাৰ পৰা আহিব আমাৰ ন মাৰ্কচ এতিয়া আমি আহিছো ইউনিট নম্বৰ ইলেক্ট্ৰমেগনেটিক ৱেভ আৰু এই ইউনিটটোতো এটাই চেপ্তাৰ আছে ডেট ইজ চেপ্তাৰ নাম্বাৰ এইট আৰু আমাৰ যোনটো চেপ্তাৰ সেই চেপ্তাৰটোৰ নামটো ছেইম হয় ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যন আৰু ইয়াক আমি ইন শ্বৰ্ট ই এম ডিউ বুলি কওঁ বহুত জেগাত দেখিবা আমি ইনশ্বৰ্ট কি বুলি কওঁ ই এম ডাব্লিউ ফুল ফৰ্মটো হৈছে ইলেক্ট্ৰমেগনেটিক ৱেব আৰু এই যোনটো আমাৰ চেপ্তাৰ কওঁ বা আমি কি ইউনিট কওঁ বিকজ এটা চেপ্তাৰ আছে ইয়াৰ পৰা বেছি মাৰ্কচ নাহে ইয়াৰ পৰা অনলি থ্ৰী মাৰ্কচ আহিব আৰু এই যোনটো চেপ্তাৰ বা এই যোনটো ইউনিট এইটো আমি ইচ্ছা কৰিলে এই ডি নটেই শেষ কৰিব পাৰোঁ কাৰণ ইয়াৰ পৰা বেছিভাগ মই যে আগৰ যোনটো মোৰ ভিডিঅ' তাত যে মই কৈছিলো যে কেনেকুৱা এনেকুৱা কুৱেশ্যন আহিব পাৰে চ' এই চেপ্তাৰটোৰ পৰা বেছিভাগ মানে মেমৰি বেজড কুৱেশ্যন আহে অকে তোমালোক যদি মোক সেই আগৰ ভিডিঅ'টো নাই চোৱা মই তাৰ লিংক তোমালোকক মই দি দিম ডেছক্ৰিপশ্যনত ত' তাত তোমালোকে গম পাই যাবা যে টুৱেলভত আমাৰ যিমানবিলাক বস্তু আছে যোনটো আমাৰ চিলেবা আছে ত' তাৰ পৰা ভেৰিয়াছ কেনেকুৱা কেনেকুৱা টাইপৰ কুৱেশ্যন আহিব পাৰে ধুনীয়া ভিডিঅ' বনাই থোৱা আছে চ' মই লিংকটো দি দিম তোমালোকে তাত গৈ চাই ল'বা আৰু এই মানে চেপ্তাৰটো বা এই ইউনিটটোৰ পৰাই বেছিভাগ আমাৰ মেমৰি বেজড কুৱেশ্যন আহে আৰু কেতিয়াবা ওৱান মাৰ্কছৰ দুই এটা কনচেপ্টেল কুৱেশ্যনো আহিব পাৰে চ' এইটো হৈ গ'ল আমাৰ ইউনিট ফাইভ আৰু এই ইউনিট ফাইভলৈকে ডেট মিনচ আপ টু চেপ্তাৰ এইট চ' এইখিনিয়ে হৈছে আমাৰ এন চি আৰ টি ফিজিক্সৰ ফাৰ্ষ্ট যোনটো পাৰ্ট তোমালোকে নিশ্চয় জানা যে এন চি আৰ টি ফিজিক্সৰ দুটা পাৰ্ট আছে পাৰ্ট ওৱান আৰু পাৰ্ট টু চ' পাৰ্ট ওৱানত আমাৰ এই পাঁচটা ইউনিট আছে চ' ডেট মিনচ পাৰ্ট ওৱান বুকখনত আমাৰ ট'টেলি আঠটা ইউনিট আছে যে কথাটো হ'ল মইতো এইটো বস্তুৱে এডভাইজ কৰিম যে পাৰ্ট ওৱান যোনে আৰম্ভ কৰিব সেই এটা ফ্ল'তে ট্ৰাই কৰিবা তোমালোকে এই আঠটা চেপ্তাৰ যাতে ইজিলি কমপ্লিট কৰি দিব পাৰা এতিয়া চোৱা আঠ নম্বৰ চেপ্তাৰটো বহুত বেছি ইজি হয়

ছিক্সৰ পৰা আৰম্ভ হ'ব চোৱা ইউনিট ছিক্স আৰু ইউনিট ছিক্সত আছে আমাৰ ইউনিট ইয়াৰ আন্দাৰ আছে এটা হ'ল চেপ্তাৰ নাম্বাৰ নাইন যাৰ নাম হৈছে ৰে অপটিকেল ইনষ্ট্ৰুমেণ্টছ আৰু হৈ গ'ল আমাৰ চেপ্তাৰ নম্বৰ টেন যাৰ নামটো হৈছে আমাৰ ৱেভ অপটিক্স আৰু মন কৰিবলগীয়া কথা এই যোনটো ইউনিট ডেট ইজ ইউনিট নম্বৰ ছিক্স দুটা চেপ্তাৰ আছে আৰু ইয়াৰ পৰাই আমাৰ চবতকৈ হাইষ্ট মাৰ্ক আহিব কিমান আহিব চোৱা ইয়াৰ পৰা ফোন আছে আৰু এই চেপ্তাৰটোৰ কথা মই এটা কথা কৈ দিওঁ যদি ইয়াত দুটা মানে এই ইউনিটটোৰ কথা এটা মই কৈ দিছো এই ইউনিটটো আণ্ডাৰত যে দুটা চেপ্তাৰ আছে তাৰ ভিতৰত এই যোনটো আমাৰ চেপ্তাৰ নাইন এই চেপ্তাৰটোৰ নাই বস্তু আমি ক্লাছ টেনত পাই আহিছো

বেছি ইম্পর্টেন্ট হয় ফ্রম ইয়ার মার্কস পয়েন্ট অফ ভিউ ঠিক আছে কারণ ইয়ার পর ফরটিন মার্কস আহি আছে আর যদি অল্প যদি অল্প ভালকে টাইম দিয়া এই ফরটিন ভিতর ফরটিন তোমাল আরামত আনব পারিবা এই হয়ে গেল আমার চ্যাপ্টার নম্বর সিক্স যত দুটা চ্যাপ্টার আছে চ্যাপ্টার নাইন এন্ড চ্যাপ্টার টেন

ট হয় ডাৰপ্টাৰ টুৱেলভ এটমছ আৰু এটা ইয়াৰ যোনটো ইউনিট ইউনিটটোৰ নামটো হৈছে এটমছ এণ্ড নিউক্লিয়াই আৰু ইয়াতে এটা মই কথা এড কৰিছো দেই

মানে এটমছ বোলা চেপ্তাৰটোত নতুনকৈ একো পঢ়িবলগীয়া নাই যেতিয়া মই ইয়াৰ গোটেই ছিলেবাছখিনি দেখুৱাম অলপ পিছত তাত তোমালোকে গম পাই যাবা বস্তুখিনি কি কি আছে আৰু তাৰ লগতে এটম বোলা যোনটো চেপ্তাৰ ইয়াৰো কিছুমান বস্তু তোমালোকে ইলেভেনত কেমেষ্ট্ৰিত পাহিছা সেইকাৰণে এই যোনটো ইউনিট য'ত এই দুটা চেপ্তাৰ আছে চেপ্তাৰ টুৱেলভ এণ্ড চেপ্তাৰ থাৰ্টিন ইয়াৰ কাৰণে অলপো টেনশ্যন ল'ব নালাগে এইকেইটা আৰামত হৈ যাব ডেট মিনছ মই কোৱা মিনিংটো হ'ল যে এই ইউনিটৰ পৰা যি ছিক্স মাৰ্কছ যে আহিব এই ছিক্স মাৰ্কটো একদম চলিড মাৰ্কছ আৰামত এই ছিক্সৰ ভিতৰত ছিক্স তোমালোকে আনিব পাৰিবা খালি প্ৰেক্টিচটো তোমালোকে ৰেগুলাৰ কৰিব লাগিব নেক্সট আমি আহিছো আমাৰ ইউনিট নম্বৰ নাইন আৰু এইটো হৈছে আমাৰ লাষ্ট ইউনিট মানে ক্লাছ টুৱেলভত আমাৰ দহটা ইউনিট আগতে আছিলে আজি দুবছৰমান আগত ট'টেল ইউনিট আছিলে দহটা কিন্তু এতিয়া আমাৰ এন চি আৰ টি যোনটো আমাৰ চিলেবাছ এইটো মডিফাই হৈছে অকণমান চেঞ্জ হৈছে আৰু নিউ চিলেবাছ মতে আমাৰ ইউনিট আছে নটা আৰু লাষ্টৰ যোনটো ইউনিট সেইটোৰ নাম হৈছে ইলেক্ট্ৰনিক ডিভাইচ আৰু ইয়াৰ আন্দৰত এটাই চেপ্তাৰ আছে সেইটো হৈছে চেপ্টাৰ ফৰ্টিন নামটো হৈছে ছেমি কণ্ডাক্টৰ ইলেকট্ৰনিকছ আৰু এই যোনটো চেপ্তাৰ বা এই যোনটো ইউনিট ইয়াৰ পৰা ট'টেল ছেভেন মাৰ্কছ আহিব আৰু এই ছেভেন মাৰ্ক কমপ্লিটলি একদম চলিড মাৰ্কছ হয় কিয়নো এই চেপ্তাৰটোত বহুত বেছি টান ডিৰাইভেশ্যন য'ত য'ত দেখা যায় ষ্টুডেণ্ট সাধাৰণতে ভয় কৰে তেনেকুৱা কোনো ইয়াত লং ডিৰাইভেশ্যন নাই কেনেকুৱা ধৰণৰ ইয়াত বহুত বেছি হাৰ্ড মানে কিছুমান কনচেপ্ট নাই নাই বা এপ্লিকেশ্যনো নাইকিয়া ইয়াত খালি আমি কিছুমান ডায়েগ্ৰাম মনত ৰাখিব লাগিব আৰু ইয়াৰ পৰা বেছিভাগ মেমৰি বেজ কুৱেশ্যনে আহে চ' এইখিনি হ'ল মই এটা ইউনিট ৱাইজ বা চেপ্তাৰ ৱাইজ মই ধুনীয়াকৈ কোনটো ইউনিটৰ পৰা কিমান মাৰ্কচ আহিব মই তাৰ এটা তোমালোকক দিলো এতিয়া মই আছো যে আমাৰ চেপ্তাৰ ৱাইজ যোনটো মানে আমাৰ যিখন চিলেবাছ আছে সেই চিলেবাছৰ চেপ্তাৰ ৱাইজ মই এনালাইচিছ কৰি দিম চোৱা প্ৰথম আহিছো আমি চেপ্তাৰ নম্বৰ ওৱান যাৰ নামটো হৈছে ইলেক্ট্ৰিক চাৰ্জেছ এণ্ড ফিল্ড চ এই যোনটো চেপ্তাৰ ইয়াৰ এই টপিক খিনি আমি এইবছৰ পঢ়িব লাগিব কি কি কৈছো চ' ষ্টাৰ্টিঙত আমি পঢ়িম যে ইলেক্ট্ৰিক চাৰ্জ মানে কি য়েছ আৰু লগতে ইয়াৰ প্ৰপাৰ্টিজসমূহ কি কি এইটো একদম বেচিক কনচেপ্ট যিকোনো মানে কি ফ'ৰ্চ বিটুইন টু পইণ্ট চাৰ্জেছ ধৰি লোৱা মোৰ হাতত দুটা চাৰ্জ আছে সেই যিকোনো মাজত যোনটো আমি ফ'ৰ্চ পাওঁ সেই ফ'ৰ্চৰ বিষয়ে ডিচকাছ কৰিম আৰু সেই কনচেপ্টোৱেই কুলমছ নামৰ এজন ছাইণ্টিষ্টে উলিয়াইছিলে যাৰ কাৰণে তেওঁক কি বুলি কোৱা হয় কুলমছ ল বুলি কোৱা হয় আৰু এইবিলাক বস্তু তোমালোকে স্কুল লেভেলত পাই আহিছা তাৰপিছত ঠিক তেনে তেনেদৰে চোৱা ফ' বিটুইন মাল্টিপল চাৰ্জেছ হ'ল ইয়াত গোটেই চিলেবাছটো ধুনীয়াকৈ দি থোৱা আছে এ টু জেড চব দি থোৱা আছে এই গোটেইখিনি বস্তু মই পঢ়িম আৰু লাষ্টৰ ফালে চোৱা এটা টপিক দিয়া হৈ আছে মন কৰিছানে ব্ৰেকেটত লিখা আছে ইনচাইড এন আউটচাইড মানে ইয়াৰ লাষ্টৰ ফালে এই আমাৰ এটা টপিক আছে চোৱা টপিকটোৰ নাম হৈছে গছ থিয়ৰিয়াম এইটো চোৱা গছ থিয়ৰিয়াম বুলি আমি ইন ফিউচাৰ পঢ়িম তেতিয়া মই গোটেই বছ পঢ়াম গড থম এন ইটছ এপ্লিকেশ্যন চ' তাৰ এটা এপ্লিকেশ্যনত আমি বহুত বেছি চাব নালাগে ইয়াত স্পেচিয়েলি কৈ দিছে যে ইনচাইড এন আউটচাইড আমি চালেই হ'ল কি ইনচাইড কি আউটচাইড যেতিয়া আমি ডিটেইলছত আমি ক্লাছবিলাক কৰিম তাত তোমালোকে গম পাই যাবা এইখিনি আছিলে আমাৰ চেপ্তাৰ ওৱানৰ যিখিনি আমাৰ অভাৰ অল বস্তু তোমালোকে এইখিনি ধুনীয়াকে লিখি লোৱা বা যদি লিখি নোলোৱা মই ইয়াত ইয়াৰ যোনটো পি ডি এফ মই তোমালোকক দি দিম মোৰ যোনটো হোৱাটছআপ গ্ৰুপ আছে লিংকটো মই তোমালোকক দিয়া আছে মোৰ ডেছ তোমালোকে চাই ল'বা তাত তোমালোকে পি ডি এফ টো পাই যাবা বা আদাৰৱাইজ তোমালোকে লিখি ল'ব পাৰা অকে

পটেঞ্চিয়েল ডিফাৰেঞ্চৰ যোন ডেফিনেশ্যন সেইটো মুখস্থ কৰি থ'ব আৰে ভাই এইখিনি বস্তু এনেকুৱা নহয় তুমি এতিয়া স্কুল লেভেলত পঢ়ি থকা নাই ইয়াত যে কৈ দিছে যে ইলেক্ট্ৰিক পটেঞ্চিয়েল এণ্ড পটেঞ্চিয়েল ডিফাৰেন্স ডেট মিনি এন চি আৰ টি কিতাপখন উলিয়াই এন চি আৰ টিত ইয়ার আন্ডারত যি যি বস্তু আছে মানে বারে বারে কয়ে আছো বেলে কিতাব পড়ি কিন্তু তোমার যদি এইচ এস অফ ফাইনেল এক্সামিনেশন লাগিল তুমি সি বিএসি বা কাউন্সিলে হওয়া তা তুমি কেউ ভাল রিজাল্ট করব নোৱাৰা ইউ হ্যাভ টু গো থ্রু দ্য এন সি আর টি এটা মোট পয়েন্ট তো হল যে এন সি আর টি গই এই হেডিংর আন্ডারত এই হেডিংর আন্ডারত যিমান বিলাক টপিক আছে তুমি কিন্তু সব পড়িব লাগিব অকল বলে ইয়াত লিখা আছে ইলেকট্রিক পটেনশিয়াল এন্ড পটেনশিয়াল ডিফারেন্স অকল মই হে তার ডেফিনিশন তোই পড়ি থই দিম হেতু বস্তু নহয় ইয়াত খালি নাম তো দিয়া হই আছে আর এই নাম

কৈছে ইয়াত নে স্পেচিফিকেলি মেনচন কৰি দিছে যে এই যোনটো আমাৰ ষ্ট্ৰেইট চলে নাৰ ইন ডিটেইলছত যাব নালাগে ইয়াক ইয়াৰ বিষয়ে আমি জাষ্ট কোৱালিটেটিভলি ইয়াৰ খালি আমি কনচেপচুৱেল বস্তুখিনি জানিলেই হৈ যাব চ' সেইবিলাকো আমাৰ যোনটো চিলেবাছ তাত ক'ৰবাত ক'ৰবাত মেনচন কৰা হৈ থাকে চ' য'ত মেনচন কৰা হৈ আছে সেইটো মই এটা গ্ৰীণ কালাৰ মাৰ্কি ধুনীয়াকৈ ইয়াত মই দেখুৱাই দিছো এতিয়া আমি আহোঁ চিমিলাৰলি আমাৰ যোনটো চেপ্তাৰ ফাইভ তো so চ্যাপ্টার 5 টু হইছে ম্যাগনেটিজম এন্ড ম্যাটার সো এই টপিক বিলাক আমি চাব লাগিব কিন্তু ইয়াত তোমালকে মন কৰা বহুত জায়গা ইয়াতো আমি ইন ডিটেইলস যাব না লাগে আমাক মেনশন কৰি দিছে যে অনলি কোয়ালিটেটিভ ট্রিটমেন্ট কোন বিলাক জায়গা সো ম্যাগনেট এজ এন ইকুইভ্যালেন্ট সোলেনয়েড মানে টপিক টু ইন ডিটেইলস যাব না লাগে ইয়া খালি আমি কনসেপচুয়াল বেস হিচাপে আমি গুদেখিনি চলে হল বা তথাপি মই এটা কথা এডভাইজ কৰিম যে কনসেপ্ট লব পাৰিবা কেতিয়া যেতিয়া তুমি বস্তুখিনি ডিটেইলছত এবাৰ পুহিবা তেতিয়াহে তোমালোকে তাৰ পৰা কনচেপ্টটো লব পাৰিবা সেইকাৰণে তোমালোকে এক্সামৰ কেইদিন ইমান ডিটেইলছত যাব নালাগে বাট মই এডভাইচ ই যেতিয়া তোমালোকে ফাৰ্ষ্ট টাইম কোনোবা এটা বস্তু পঢ়া নিজে শিকিবৰ কাৰণে নলেজটো গোটাবৰ কাৰণে তেতিয়া কিন্তু তোমালোকে গোটেইখিনি বস্তু চাই লোৱা অঁ তুমি যেতিয়া একজামৰ কাৰণে প্ৰিপেয়াৰ কৰিবা তেতিয়া তোমালোকে এইবিলাক বস্তু ফ'ল' কৰা বা যেতিয়া ফাৰ্ষ্ট টাইম শিকিবা গোটেইখিনি এ টু জেড শিকাটো তোমালোকৰ কাৰণে ভাল তেওঁৰ কনফিডেঞ্চটো বাঢ়িব চিমিলাৰলি চোৱা তাৰপিছত আৰু এটা বস্তু আছে ইয়াতো ধুনীয়াকৈ মেনচন কৰি থোৱা আছে যে অনলি হোৱাট অনলি কুৱালিটিটিভ ট্ৰিটমেণ্ট ক্লিয়াৰ হৈছে ঠিক তেনে তেনেদৰে তলতো তোমালোকে কিছুমান বস্তু দেখিবা কিছুমান ডেৰাইভেশ্যনত ইয়া ধুনিয়াকে এইবিলাক যে মেনচন কৰি থোৱা আছে আমি কি কি বস্তু চাব লাগিব হল এতিয়া আমি ইয়াৰ পিছৰ চেপ্টাৰটো লৈ আহিছো দ্যাট ইজ চেপ্টাৰ নম্বৰ ছিক্স সেইটো হৈছে আমাৰ ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যন এতিয়া তোমালোকে নিশ্চয় দেখিছা বহুত বেছি টপিক দি থোৱা নাই কিন্তু কথাটো হ'ল ইয়াত যে কৈছে লেন্স ল বুলি অ'কে এতিয়া লেন্স ল মানে অকল লটো মুখস্থ কৰি দিয়ে নহ'ব তোমালোকে এন চি আৰ টি কিতাপত চাবা এই লেন্স ল যোনটো লিখা আছে এই লেন্স ল কিছুমান এপ্লিকেশ্যনো আছে যদিও ইয়াত মেনশন নাই লেন্স লর বলি বা যেহেতু লেন্স টপিক দি আছে তোমালকে ইয়ার রিলেটেড এন থকা আর টি সব বস্তু পড়ব লাগিব ইন দা সেম ওয়ে ইয়াত সিম্পলি লিখা আছে সেলফ এন্ড মিউচুয়াল ইন্ডাকশন হল এটা সেলফ এন্ড মিউচুয়াল ইন্ডাকশন মানে অকল একটা বস্তুর বিষয়ে জাস্ট এটা মানে থিওরি বা জাস্ট এটা তোমালকে নোট টাইপ লিখিলেই নহব এই যে সেলফ আর মিউচুয়াল ইন্ডাকশনের ভিতর জি জি ডেরিভেশন আছে জি জি তারপর অ্যাপ্লিকেশন আছে বা তারপর যেমন বিলাক নিউমেরিক্যাল আছে তোমালকে এই টপিকটোর প্রতি গুটেখিনি বস্তু

ফেজাৰ এনালাইচিছ চ' সেই মেথডটোতহে এন চি আৰ আছে বহুতে কি কৰিব এই মেথডটো অলপ টান বুলি ভাবি বহুতে এই মেথডটোত নাযায় বেলেগ কিছুমান ৰেফাৰেঞ্চ বুকৰ মতে যায় বা সেইটো কেতিয়াও নকৰিবা যিহেতু ইয়াত স্পেচিয়েলি মেনচন কৰি দিছে যে ফেজাৰ ট্ৰিটমেণ্ট অনলি ত' তোমালোকে সেই যোনটো ফেজাৰ মানে এনালাইচিছ কৰা যোনটো টেকনিক সেইটো মতে তোমালোকে কৰিব লাগিব আছিলে আমাৰ চেপ্তাৰ ছেভেনৰ গোটেই চিলেবাছৰ মই এটা অভাৰল আইডিয়া দিলোঁ এইট কৈছোঁ এটা সৰু চেপ্তাৰ হয় আৰু ইয়াৰ পৰা বেছিভাগ কি আহে ইয়াৰ পৰা বেছিভাগ মেম'ৰি বেজড কুৱেশ্যন আহে আৰু ইয়াৰ গোটেইখিনি বস্তু লিখি থোৱা আছে চোৱা ইয়াত কি কি লাগিব ফাৰ্ষ্ট লাগিব আমাক বেছিক আইডিয়া অফ ডিছপ্লেচমেণ্ট কাৰেণ্ট ইয়াত মেনশ্যন কৰি দিয়া আছে যে বেচিক আইডিয়া বেচিক আইডিয়া বুলি কৈছে মানে ইয়াৰ ডিটেইলছত এডালকৈ লাভ নাই ইয়াৰ জাষ্ট এটা আমি অভাৰ অল আইডিয়া জানিলেই হ'ব নেক্সট ইলেক্ট্ৰমেগনেটিক ৱেভছ হ'ল ইলেক্ট্ৰমেগনেটিক ৱেভছ এণ্ড দেৰিষ্টিক্স এণ্ড ট্ৰাঞ্চভাৰ্চ নেচাৰ আৰু ইয়াতো আমাক স্পেচিফিকেলি কৈ দিছে কি কোৱালিটেটিভ আইডিয়াজ অনলি ঠিক তেনেদৰে তাৰপিছত চোৱা ইলেক্ট্ৰমেগনেটিক স্পেকট্ৰাম বুলিও কৈ দিছে আৰু ইলেক্ট্ৰমেগনেটিক স্পেকট্ৰামৰ আণ্ডাৰত এই ইয়াত যোনখিনি আমি ইয়াত মেনচন কৰি দিছোঁ ফৰ একজামপল ৰেডিঅ'ৱেভ মাইক্ৰ'ৱেভ ইনফ্ৰাৰেড ভিজিবল লাইট আল্ট্ৰাভায়লেট ৰাইজ এক্স ৰে গামা ৰে এই গোটেইখিনি কিছুমান বেছিক বস্তু আমি মনত ৰাখিব লাগিব য'ৰ পৰা আমাৰ বেছিভাগ মেমৰি বেজড কুৱেশ্যনেই আহে অ'কে নেক্সট আমাৰ চ্যাপ্টার নাইন রি অপ্টিক্স হাত অপ্টিক্যাল ইনস্ট্রুমেন্ট এটা ইয়ার যা টপিক আছে এই টপিকবিল দেখিল তোমালে গম পাবা যে এই আমি অলরেডি ক্লাস টেনত মিনস মেট্রিক যখন এক্সাম তাদের রিফ্লেকশন অফ লাইট ইয়াস সিমিলারলি রিফ্লেকশন অফ লাইট বুঝি পাইছা টোটেল ইন্টারনেল রিফ্লেকশন এন্ড ইটস এপ্লিকেশন ওকে অপটিক্যাল ফাইবার এই লেন্স আমি বস্তুখিন্সের বিষয়ে পাইছিলো খালি ইয়াত আমি একটা নতুন ফর্মুলা শিকিম সে কোয়া হয় লেন্স মেকাৰ্ছ ফৰ্মুলা ছ' মই কৈছিলোঁ অকণমান আগতে যে ইয়াৰ নাইণ্টি ফাইভ পাৰ্চেণ্ট তোমালোকে জানা খালি ইয়াত ফাইভ পাৰ্চেণ্ট কিছুমান নতুন বস্তু আছে তাৰ লগতে অপ্টিকেল ইনষ্ট্ৰুমেণ্ট বুলি কওঁতে এই যিখিনি বস্তু মাইক্ৰস্কোপ দেন টেলিস্ক'প এইবিলাকৰ বিষয়ে আমি অলপ জানিব লাগিব এইটো আছিলে আমাৰ ৰিঅপটিকছৰ নেক্সট আমি আহিছোঁ ইয়াৰ পিছৰ যোনটো চেপ্তাৰ চেপ্তাৰ নম্বৰ টেন সেইটো হৈছে

এই এই আছে যে নালাগে মেনশন কি কৈছে ফাইনেল এক্সপ্রেশন অনলি মানে এই যদি ডিরাইভেশন ইয়ার খালি আমি ফর্মুলাটে মুখস্থ রাখবো কিন্তু তথাপিও এডভাইজ করম যদিও আমাকে কই দিছে যে আমার ডিরাইভেশন কোন দরকার নাই বা তোমালে ফার্স্ট টাইম যে শিকবা এবার ডিইভেশন করিলে সেই টপিকটো তো তোমালোকৰ ওপৰ মানে সেই টপিকৰ ওপৰত তোমালোক এটা কনফিডেন্স তো সদায় বাই থাকিব। ঠোল তাৰ ঠিক ঠেনে দৰাছোঁ তলটো কিছমান টপিক আছে আৰু তাতো আমা কৈ দিছে আমি কি কি টাইপত হে বিষয়খিনি আমি ডিসকাস কৰিম। নেক্সট আমি আহিছোঁ চ্যাপ্টাৰ ইলেভেন ডুয়েল নেচার অফ ৰেডিয়েশ্বন এণ্ড মেட்டர்। সো ইয়াতো আমি কি কি পঢ়িব লাগিব তেখিনি কৈ ইয়া কৈ থো আছে। দেন সিমিলৰলি চ্যাপ্টার নাম্বার টুয়েলভ ডেট ইজ এটম আর মানে অকন আগতে এই এটম বোলা যুক্ত চ্যাপ্টার ইয়ার বেশিরভাগ বস্তুই আমি ক্লাস ইলেভেনের যুন আমার কেমেস্ট্রি সিলেবাস আমি তাত পড়ি আইসিল ফর এক্সাম্পল আলফা পার্টিকেল স্কেটারিং এক্সপেরিমেন্ট মনত পড়ছে দেন রাদার ফোর্ডস মডেল অফ এন এটম বিলাক সব আমি পড়ি আছে বৰ মডেল মনত পৰিছে দেন ব'ৰ্চ মডেল ফৰ হাইড্ৰজেন এটম ক্লিয়াৰ হৈছে চ' এই গোটেইবিলাক বস্তু আমি কেমেষ্ট্ৰিত পাইছিলো খালি কেমেষ্ট্ৰিত হয়তো এনেকুৱা হৈছিলে যে ইয়াৰ যিবিলাক ডিৰাইভেশ্যন ফৰ এক্সাম্পল এক্সপ্ৰেচন অফ ৰেডিয়াছ অফ এনথৰবিথেলচিটি এন হোৱাট এনাৰ্জি য়েছ চ' এই যিখিনি বস্তু আমাৰ আছিলে আৰু লগতে চোৱা হাইড্ৰজেন স্পেক্ট্ৰাম

চিমিলাৰলি ইয়াৰ যোনটো পিছৰ চেপ্তাৰ চোৱা নিউক্লিয়াৰ চ' ইয়াৰ যিমানখিনি টপিক আছে এইখিনিও আমি ক্লাছ ইলেভেনৰ কেমেষ্ট্ৰিত আমি ইয়াৰ বেছিভাগেই পাইছো চোৱা কম্পজিশ্যন এণ্ড চাইজ অব দ্য নিউক্লিয়াছ গোটেইখিনি বস্তুছ মাছ এনাৰ্জি ৰিলেচন মাছ ডিফেক্ট বাইণ্ডিং এনাৰ্জি চ' এইখিনি মনত অলপ ভালদৰে চাই ল'বা আৰু আমি লাষ্টত আহিছোঁ আমাৰ যোনটো ইম্পৰ্টেণ্ট চেপ্তাৰ সেইটো হৈছে ছেমি কণ্ডাক্টৰ ইলেক্ট্ৰনিকছ আৰু এই চেপ্তাৰটোত চোৱা এনাৰ্জি বেণ্ড ইন কণ্ডাক্টৰ আৰম্ভ হৈছে আৰু লাষ্টত গৈ ডায় এজ এ ৰেক্টিফায়াৰ ইয়াত শেষ হৈছে আৰু এই গোটেইখিনি বস্তু এই যিমানখিনি টপিক দেখিছা ইয়াত সবতকৈ ইণ্টাৰেষ্টিং কথাটো হৈছে ইয়াত কোনো ধৰণৰ ডিৰাইভেশ্যন নাইকিয়া সাধারণত দেখা যায় যে স্টুডেন্টে ভয় কত করে যে ডিটাইভেশনের স্টেপ বিল মনত না থাকে হয় না এই চ্যাপ্টার তো সেইখিনি বহুতেই বেছি ভাল যে ইয়াত কোনো ডিটাইভেশন নাই যদিও আছে দুই এটা লাইন খালী আৰু এইখিনি বস্তু সদায় কি আমি অলপমান চিন্তা কৰিলে পাৰিম চ' এই চেপ্তাৰ পৰা বেছিভাগ ডিফাৰেঞ্চ বা কিছুমান ব্লগ ডায়েগ্ৰাম বা কিছুমান গ্ৰাফ বা আমি কিছুমান বেচিক কনচেপ্ট আমি মনত ৰাখিব লাগিব এইখিনিয়ে হৈছিলে আমাৰ অভাৰ অল যোনটো আমাৰ ক্লাছ টুৱেলভ সেই ক্লাছ টুৱেলভৰ আমাৰ ইউনিট ৱাইজ এটা মাৰ্ক মাৰ্কছ ডিষ্ট্ৰিউশ্যন আৰু চেপ্তাৰ ৱাইজ আমাৰ কি কি টপিক আছে আমাৰ গোটেইখিনি বস্তু ইয়াত হৈ গ'ল আজি মই অফিচিয়েলি আমাৰ যোনটো ক্লাছ টুৱেলভৰ যোনটো মোৰ ভিডিঅ' চিৰিজ এইটো মই ইয়াৰ ইয়াৰ পৰা আৰম্ভ কৰি দিলো এতিয়া নেক্সট ভিডিঅ'ত মই একদম চেপ্তাৰ ওৱানৰ পৰা ষ্টাৰ্ট

চেপ্তাৰ টু আৰু চেপ্তাৰ থ্ৰী হৈ গৈছে আৰু চেপ্তাৰ থ্ৰী টো বাদ দিয়া যদি চেপ্তাৰ ওৱান টু কমপ্লিট হৈছে তেনেহ'লে কিন্তু কোনোবাই পাৰিবা কিন্তু সেইখিনিলৈ মই এতিয়া নাযাওঁ চ' আজিৰ পৰা মেইন তোমালোকে ধৰি থোৱা যে আমি এই ভিডিঅ'ৰ পৰা তোমালোকে গম পাই গ'লা যে ক্লাছ টুৱেলভৰ ট'টেল কিমানটা চেপ্তাৰ আছে কিমানটা ইউনিট আছে ইউনিট ৱাইজ মাৰ্কছ কিমান আছে সেই হিচাপে তোমালোকে প্লেন কৰা আৰু ধুনীয়াকৈ মোৰ ভিডিঅ'বিলাক চাবা আৰু ইয়াৰ পৰাই দেখিবা তোমালোকৰ গোটেই পঢ়াটো হৈ যাব আজিলৈ মই ইয়াতে সামৰিছো থেংক ইউ